আয়ো এই মেনকা জহনী যাইটিজনী তাই ক'ত যায় কি কয় গমেই নাপাওঁ মই আয়ো তাই সৰুতে মাকৰ মূৰটো চুবাই ল'লে এতিয়া আকৌ মূৰটো চুবাবলৈ আহিছে বাপেকেইটা যিহে ৰাতিয়ে দিনে মদ খাই লৈ পেলাই আহি মোৰ লগত ইমান কাজিয়া কৰে এইপাৰ মই নাটনি খাই গৈছোঁ গো বাপেকৰ পৰাও মই নাটনি খাই গৈছোঁ এই মতাটোৱে যে কি কৈ মোক বিয়া পাতিলে ভগৱানে জানে বাচনখিনি এনেকৈ থৈছে তাৰ ধুব লাগে বাহিৰতো 11মান বাচন আছে গাঁৱৰ মানুহবিলাকে কয় বোলে মাহী মাকজনী সৰুলৈ পেলাই বোলে মেনকাক বোলে ইমান বোলে শাস্তি দিয়ে মইহে জানো মইহে গম পাওঁ কিমান জ্বালা সেটা কি বুজি পাব গাঁৱৰ মানুহে সেটা মোৰতো বেয়া বদনামটোৱে গা ধুব ভালটো কেতিয়াবা ক'ব জানো কেতিয়াওতো নাগায় মেনকাক বোলে সি বোলে দেখিবই নোৱাৰে বোলে মেনকাক বোলে চাবই নোৱাৰে বোলে ইমানখিনি কথা কৈ সেইটো কাৰণে ওচৰ চুবুৰীয়া মানুহৰ ঘৰত মই গ'লো পেলাই কোননো আহিছে পাই দৰ্জাখন চাওঁগেচোন এইজনী কেতেকী মাতটোতে লাগিছে মই কেতেকীয়া আহিছো আপোনালোকৰ লগত এটা কথা ক'বলৈ কেতেকী দৰ্জাখন ঠেলি দে কিনো ক'বলৈ আহিলি আই তই আইও আপোনালোকে এতিয়া কয় বোলে মাহী মাকজনী সৰুলৈ পেলাই বোলে মেনকাক বোলে ভালকে বোলে দেখাও নাপায় আপোনালোকে বোলে ভালকে বোলে মেনকাক বোলে খাবলৈও নিদিয়ে বোলে পিন্ধিবলৈও নিদিয়ে বোলে যেতিয়া গাঁওখনৰ মানুহবিলাকে অকল মোকে দুখ দিয়ে এতিয়া মইহে জানো তাই এতিয়া কামখিনি কৰিব লাগে বাচন পাতিখিনি গোটেই বাহিৰতে পেলাই থৈ দিছোঁ আৰু মজাৰে আহিলৈ পেলাই গোটেই ৰাতি মদগাল খাই আহিলৈ পেলাই মোক মাৰে মোৰ লগত কাজিয়া আৰু গাঁৱৰ মানুহবিলাকে ক'ব বোলে মতাটোৱেও বোলে তাইক বোলে ভালকৈ দেখিব নোৱাৰে বোলে আকৌ বোলে মাহী মাকজনী সৰুলৈ পেলাই বোলে মেনকাকো বোলে ভালকৈ যাব নোৱাৰে বোলে কাপোৰ নিদিয়ে বোলে পিন্ধিবলৈ বোলে তাইক বোলে থাকিব নিদিয়ে বোলে ভালকৈ বোলে খাব নিদিয়ে মইহে জানো শুই দিওঁ আপোনালোকে কি জানিব আপোনালোকে গোটেই গাঁওখনত ফালি ফুৰিব এই কেতেকীয়ে বোলে মাহী মাক সৰুলৈ পেলাই বোলে মেনকাক বোলে ভালকৈ নাচায় বুলি এদিন আহিবচোন আমাৰ ঘৰলৈ তেতিয়া এনেই গম পাব আপোনালোকে আৰু ৰচোন কেতেকী কোৱা শুনিছো তই বোলে মাহী মাক বুলি অধিক হেনোৱা গোটেই গাঁৱত তোৰ কথা ওলাইছে এই আত্মসহায়ক গোটলৈ কালি গৈছিলো গোটলৈ যাতেও কৈছে কেতেকীয়ে মাহী মাক হৈ পিনি যিখিনি মেনকাক শাস্তি দিছে তোৰ সেই কথাবোৰ শুনি বেয়া লাগিছে মেনকাজনী মাকৰ সেই বেয়াও লাগে বেচেৰীজনী সৰুতে সেই তাই 10 বছৰ বয়সতে মাকৰ মূৰটো খালে মানে কি আৰু ঢুকালে আৰু এতিয়া দেচোন তই মাহীমাক আকৌ তই কাণটোক আনিলে কাৰণেহে তাই মাহীমাক পালে এতিয়া নগেনে তোক লৈ আহিলে এতিয়া নগেনৰ গাতো দুখ নাই নগেনে ছোৱালীজনী ডাঙৰ কাৰণে তোক আনিলে তৌ অলপ নিজৰ তোৰ ল'ৰা ছোৱালী বুলিবলৈ নাই তাইকে ভাল চকুৱে অকণমান চাবি বেয়া লাগে নহয় তাই সেই নদী ইটো পাৰত গৈ কান্দি থাকে মানুহবোৰে সোধে ন কি হ'ল বোলে কেতেকী মাহীমাই বোলে মোক এনেকুৱা কয় তেনেকুৱা কয় কেলেনো কৰ কাইলৈ পৰহিলৈ এজনী ছোৱালী উলিয়াই দিব নকৰিবি আকৌ বেয়া লাগে নহয় বৰ বেয়া লাগে আমাৰ বৰ বেয়া লাগে শুনি কেতেকী আপোনালোকে কি বুজি পাব নগেনে আকৌ মোক আকৌ প্ৰথমতে কোৱা নাই নহয় বোলে মোৰ বোলে এজনী ছোৱালী আছে বুলি কেতেকী সি ক'লে বোলে মই আগতে বিয়া পাতা মোৰ বোলে সতি সন্তান হোৱাই নাই বোলে তোক বোলে মই ভাল পাওঁ বোলে বিয়া পাতিবি মই বোলো ভাল হ'ব আছে গো সেইটো কাৰণে মই তালৈ বিয়া সোমালো তাৰপিছতে আহি লৈ পেলাই গম পালো যেন এটা যৌতুক সোমাই আছে ঘৰত বৰ দুখ লাগে সেই 10 বছৰ বয়সতে মাৰ গাখীৰ খাই থাকোঁতে কোলাতে মাজনী ঢুকাই থাকিলে এতিয়া অকণমান খেলিবলৈও নেপাওঁ ক'লেও ওলাই যাবলৈ নেপাওঁ আজি কিমান দিন হ'ল এই মাহীমাক কৈ আছো মাহীমা মোক টপ এটা লাগে নাই মাহীমা কান্ত জ্ঞান নাই দেউতাকো ক'লো দেউতা মোক টপ এটা লাগে চেভিচ এটা লাগে দেউতাই ক'লে মাৰক কবি এতিয়া সেই চব কথা যদি মই মাহীমাকে কওঁ দেউতাই একো নুশুনে চব মাহীমালৈহে পেলাব এতিয়াই ঘৰ নেখাওঁ বুলি ক'লেও নহ'ব লোকৰ নিজৰ মাজনী নাই যে সতিনী মা পালোঁ সেইকাৰণে কয় মাহীমাক বুলিলে মানুহ যে ভয় কৰে এতিয়া মোৰ সেই দৰা চৰা এটা আহিবলৈও এতিয়া মাহীমা বুলি ক'লে ভয়ে কৰিব এতিয়া এইখিনি যদি ছোৱালী মই এতিয়া গাভৰু হ'লো সদায়তো মই ঘৰত এনেকৈ থাকিলে নহ'ব মোৰোতো মন যায় বিয়া হ'বলৈ এইখিনি যৌৱন লৈ মই ঘৰত থাকিব পাৰিম নেকি তাকে আজি সেই ললিতীহেঁতে কৈছিলে আহিবি নদী পাৰত আমি চেংগুটি খেলিম এতিয়ালৈকে ঘৰৰ পৰা যাবই পৰা নাই ইমান কাম কৰিলেও মাহীমাই নকৰাখন নেদেখেই মই যে কাম কৰোঁ তাকে একদম বৰ দুখ লাগে আজি যদি মোৰ নিজৰ মাজনী থাকিলেহেঁতেন মোক ইমান কাম কৰিবলৈ নিদিয়ে মোৰ হাতৰ কাম কাঢ়ি ল'লেহেঁতেন এতিয়া মা নাই নহয় এতিয়া মই চাকৰৰ গতে কৈ থাক মাহীমা লোকৰজনে কি বুজিব মাহীমা কি হ'ল মাহীমা মই ৰুমটো খাই আছিলো কি হ'ল মানে তই গম পাইছ নাই যেতিয়া ওচৰ চুবুৰীয়া মানুহবিলাকে মোক কয় বোলে তই বোলে মেনকা বোলে ভালকে নেচা বোলে খাবলৈ নিদিয়ে বোলে তই বোলে ইমান বোলে নিজৰ বোলে জীয়েক ল'ৰা ছোৱালী হোৱাহেঁতেন বোলে বেলেগ কথা বোলে পৰজনী সৰু বোলে তই ইমান শাস্তি দিয়া নাই এতিয়া মই ওলাব সোমাব নোৱাৰো চবেই কয় বোলে এই মেনকা বোলে মাহীমাকজনী বোলে ইমান চৈতান বোলে মেনকা বোলে খাবলৈ নিদিলে বোলে থাকিব নিদিয়ে বোলে এনেকে বদনাম উলিয়াইছে তই গম পাইছ নাই মাহীমা কোনে কৈছে মইতো আপোনাক কোনো দিলে মোক পৰমা বুলি ভবা নাই নিজৰ মাকতে ভাবিছো এতিয়া লকে ওচৰ চুবুৰীয়া মানুহৰ ঘৰলৈ যাব নোৱাৰো মানে এই
দেখিছে আকৌ আপুনি এই নহয় মাহিমা মই ইমানতে কৈ আছো মোক এই টপ এটা লাগে টপ আজি এইটো টপ 6 মাহ দিনে পিন্ধিছো আৰু চব মই মানুহজনী এতিয়া ছোৱালীজনী মই ওখ হৈ আহিছো মোলে কিমান ছুটি হৈছে এই যদি ছোৱালী এইটো টপ পিন্ধিব পাৰো নেকি দেউতাকো সেইদিনা ক'লো হ'ল তাৰ টপ এটা আনি লৈছো আপুনি দেউতাই কয় আপোনাৰ কথা আপুনিও আনি নিদিয়ে দেউতাইও আনি নিদিয়ে মই চাগে গাভৰু ছোৱালীজনী ইমান ছুটি কাপোৰ পিন্ধিলে কিমান বেয়া দেখি তোৰ বাপাই আজিলৈকে মোক গোলাচকে কিনি দিব পৰা নাই মই ক'বা দিম তোক তই নিজে ক তই বাপাইলে কবি আকৌ ৰাতি গোটেই বুটলিকাল খাই আহিব খাই আহিলে দেউতাক কওঁ দেউতাই ক'লে আপোনাৰ কথা কয় মাৰক কবি এতিয়া আপুনিও যদি আনি দিয়ে দেউতাও আনি দিয়ে মই কেনেকে একেযোৰ কাপোৰকে পিন্ধি থাকিব লাগে গাভৰু ছোৱালী একেযোৰ কাপোৰ পিন্ধিলে কিমান বেয়া দেখে আপুনি কওকচোন মোৰ নিজৰ মাজনী আজি থকাহেঁতেন মই এতিয়া মনা কথা কৈ লাভ নাই গাতে মোৰ বন্না ওলালে তোক মই তেজীমনাৰ দৰে শাস্তি দিব লাগিব তেতিয়াহে যদি তোৰ যদি অকণমান মানে কমে টুকুৰটো মানে এতিয়াও আপুনি মোক তেজীমনাতকৈ কোনোগুণে কমকৈ ৰখা নাই কিন্তু মই মোৰ যিমানখিনি দুখ আছে অন্তৰৰ ভিতৰতে কাৰো আগত প্ৰকাশ নকৰোঁ কিজানি মাহীমাই মোক চুৰি লগাই দিয়ে নকৰিলি কাৰণে গোটেই গাঁৱৰ মানুহবিলাকে এতিয়া মোক হাঁহি আছে ওলাব নোৱাৰোঁ মই নাকটো ঢাকি পেলাই মই আহিব লাগে ঘৰলৈ তইতো সুবিধা নিজৰ চবকে তই ক'বহে পাৰ যে মোৰ মাহীমা যেনে মোৰ নিজৰ নিচিনা মা নিচিনা মৰম কৰে খাবলৈ দিয়ে পিন্ধিবলৈ দিয়ে থাকিবলৈ দিয়ে আৰু তই যেতিয়া মোক বদনাম গাই কৈ আছ শুৱাম তোক মই ভাব আজি লঘনে তই থাকিবি তেতিয়াহে ক'ব এই মাহীমাৰে কি কন্দা কুটা কৰি পেলাই লাভ নাই বাহিৰত বাচন পৰি আছে গ'লে পেলাই তোক এইখিনি বাচন ধুও তোক মই বহি বহি খোৱাবলৈ মই এখনে ধু বাচন ধু তই বাচন ধু তোক বহি বহি মই খোৱাবলৈ ৰাখি থোৱা নাই মই দিনে ৰাতিয়ে কষ্ট কৰিছোঁ মই তাতে মদ খাই তোক ইয়াতে মই বহি বহি খুৱাবলৈ ৰাখিছোঁ বাচন গোটেইখিনি ধু তই আৰু অলপ বাচন আছে মই উলিয়াই লৈ আনো ইমান কষ্ট দিয়ে কোনো মাতকে জীয়েকো ইমান কষ্ট দিয়ে মই এতিয়া নিজৰ জীয়েক নহয় যে নিজৰ ল'ৰা ছোৱালী হ'লেহে গম পাব এতিয়া মই যে নিজৰ নহয় লোকৰ কাৰণে খুব কষ্ট দিয়ে ভগৱান আছে নহয় দেখিবা আৰু তাইক যে নিচিনা বেমাৰ দিয়া মাহীমা বাচনখিনি ধুই আনিলি টেবুলত থৈ দে এই কাপোৰখিনি লৈ তই তোক মই বহাই খুৱাবলৈ দেখা নাই তোক মই এনেকৈ শাস্তি দি দিয়া মাৰি পেলাম গীতে কাপোৰখিনি লৈ গৈ পেলাই চাৰ্ফত দি লৈ পেলাই গীতে চাৰ্ফ কাপোৰগাল ধুই আনি পেলাই বাথৰুমটো চাফ কৰি দিব লেট্ৰিন বাথৰুমটো চাফ কৰি দিব আৰু বাপে নাহালৈকে ভাতকেইটা বনাই পেলাই থৈ দে তোক মই বহাই খুৱাবলৈ নাই নাই ইয়াত এইকেইটাকে ল মাহীমা ক'বলৈ আহিছে গোটেই গাঁওখনতে মই ওলাব নোৱাৰো সেই কেতেকীয়ে বোলে মেনকাক বোলে মাহীমাক বুলি ইমান শাস্তি দিয়ে বা গাঁৱৰ মানুহবিলাকো কম নহয় এটা লেচু পাবহে লাগে বা বুবু বাবা এই মাহনি এই ভানু এই ধেনুমাই লখেমাই কম বদমাছ নহয় দেই বা একে আগফালে গ'লেই হ'ল ওলালে বুবু বাবাকে মোৰ কথা বুবু বাবাকে উঠাই মইহে জানো মোৰ ঘৰখনৰ কথা এতিয়া কি বুজি পাব মই বোলে তাইক বোলে মাহীমা ঘৰলৈ বোলে ইমান শাস্তি দিওঁ আকৌ মোক হাঁহে বোলে তই বোলে বাজি মোৰ নিজৰ ছোৱালীৰ নিচিনা তাইক মই মৰম কৰোঁ তাই যদি এনি টাইম যদি মোবাইলতে লাগি থাকে এনি টাইম যদি তাই ফোনতে লাগি থাকে কোন মাকে ভাল পাব তাইক গীতে কাপোৰ ধুই আনিলে পেলাই চকু আগত মেলি দে নহ'লে ৰাতিলে তোক ভাত খোৱা মই গীতে চুলি দাঁত তোৰ শান্তি নাই কোনো গুণে মই কোৱা নাই জানো কোনো গুণে মোক নিজে মোলাতকৈ কম হোৱা নাই কামৰ একদম ময়ো কৰি নহয় কেতিয়াবা খং উঠিব বুঢ়ীজনী সাঁতুৰিয়ে মাৰি মূৰটো দুফাল কৰি দি মা চাহ নাৰিলেও কোনো নিজৰ মা নহয় তাই মোক কি বুলি ভাবিছে আজিকালি টিভিত দেখিয়ে আছো মাহীমাকৰ অত্যাচাৰ কৰিলে কেনেকুৱা কয় তাই শুই থাকিব একদম কুম্ভকৰ লগতে সাঁতুৰিটো বাপেকে মূৰটো ফালি দিব বাপেকে চিনি পোৱা নাই তাই ভাবিছে আৰু মই পঢ়ি আছো কাৰণে আৰু মেনকাই আৰু এনেকৈ সহ্য কৰি থাকিব মই অত্যাচাৰ কৰি থাকোঁ মোৰ আকৌ সহ্য এটা সীমা থাকে আকৌ ধৈৰ্য যেতিয়া পাৰ হ'ব গোটাই নেৰিও কেতেকী বাইদেউ মই আহিছো কওকচোন বাইদেউ আপুনি ইমান দিনে মূৰত আহিছে আমাৰ ঘৰত কিবা কাৰণ নেকি এই তোৰ জীয়েৰক দেখি আহিলো পাই বাথৰুমত ইমান সোপা কাপোৰ দিছ তই দাঙিবই পৰা নাই বাল্টিং হেই
গাভৰু ছোৱালীজনী ইমান কাম কৰাইছ দিনটো চাই আছো তই ঘৰখনতে কামকে কৰাই আছ অলপ তাইৰ কথাও চিন্তা কৰিবি ছোৱালী মানুহ নহয় জানো খেলিবলৈ মেলিবলৈ সেই চেংগুটি খেলিবলৈ মন যায় দেচোন আমিও জীয়ৰীতে খেলি আহিছিলোঁ এতিয়া বোৱাৰী হ'লো কাৰণেহে তাৰপিছতে সেই তাই কাম বন কৰি থকা দেখি মনটো বৰ বেয়া লাগি আহিছে তই অলপ তাইকো চকু দিবি নিজৰ ছোৱালীজনী ইমান তেনেকুৱা কৰিব পাৰিবি জানো অলপ ভাবি চাবি তই মই যাওঁ দেই কেতেকী মই চাম দিয়ক বাইদেউ আপুনি ঠিক কথা এটা কৈ থৈ গ'ল মই চোৱাই নাই যে নিজৰ জীয়েকজনী হোৱাহেঁতেন মই ইমানখিনি কষ্ট কৰিবলৈ দিলোঁহেঁতেন কেতিয়াওতো মই নিদিওঁ তাই এতিয়া মোৰ মাহীমাক বুলিহে ইমানখিনি কষ্ট কৰিবলৈ দিলোঁ এইটো মোৰে ভুল দিয়ক তাই আহিলে মই আপোনালোকে যেনেকৈ শিকাইছে মই তেনেকৈয়ে মই তাইক কোৱাই ল'ম দিয়ক নহ'লে ময়ো এতিয়া ছোৱালী এজনী যদি থাকাহেঁতেন যদি বেলেগ ঘৰত যদি গ'লে তাই কেনেকুৱা শাস্তি দিয়ে তেতিয়া মোৰ অন্তখন কেনেকুৱা লাগিব আপুনি ভালে কৈছে হ'ব দিয়ক যাওক আপুনি মেম এনেকৈ আহিলে বাৰু মই আজিৰ পৰা নিজৰ ছোৱালী নিচিনা ৰাখিম দিয়ক হ'ব দিয়ক যাওক খুই দিয়ক আপুনি মাহীমা কাপোৰখিনি গোটেইখিনি ধুই থৈ আহিছোঁ কাপোৰখিনি ইয়াতে বহিছোঁ নাই এপাক আজি তই মাহীমা এটা এবাৰ মোক কোলাতে শুই যা এপাক কোলাতে তোক মই বহুত শাস্তি দিলোঁ এই মোক এতিয়াহে শুই লৈ আহি লৈ পেলাই কথাখিনি কৈ থৈ গ'ল বোলে নিজৰ ছোৱালী এজনী হ'লে বোলে তই এনেকৈ কষ্ট কৰিবলৈ দিবিনে মই কথাটো বহুত ভাবি চিন্তি চালোঁ মোক ক্ষমা কৰি দিবি তই আৰু সদায় এনেকৈ আমি দুইজনী মিলি জুলি থাকিম আৰু তোক মই কেতিয়াও কষ্ট কাম কৰিবলৈ নিদিওঁ তই চিন্তা নকৰিবি হে মেনকা মাহীমা আজিৰ পৰা আপুনি মোৰ মাহীমা নহয় নিজৰ মাতৃ কোনো গুণে কম নহয় মই হ'ব পাৰোঁ তোক জনম দিয়া নাই আজিৰ পৰা মোৰ ছোৱালীজনী মই নিজৰ দৰে ভাবিম মোৰ তেজতকৈও তোক আপোন বুলি ভাবিম মেনকা একে চিন্তাই তই নকৰিবি বহুত তোক মই দুখ দিলোঁ বহুত দুখ দিলোঁ আজিৰ পৰা মই কেতিয়াও তোক দুখ নিদিওঁ মই শপত খাই গৈছোঁ তই বিশ্বাস কৰ মাহীমা আপুনি যে আপোনাৰ ভুল স্বীকাৰ কৰিলে সঁচাকৈ মোৰ ভাল লাগিলে আজিৰ পৰা আমি নতুনকৈ জীৱন আৰম্ভ কৰিম মাহীমা আজিৰ পৰা সঁচাকৈ তোক মই নিজৰ ছোৱালীৰ দৰে ভাবিম বল ভাত কেইটামান বনাই দিছোঁ আই খাই ল'ব বহুত কষ্ট কৰি আছ তই দিন মাহীমা হ'ব